মানৱীসকল, জুনমণি কিটচেনলৈ মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মোৰ ৰেচিপিত আছে মটৰৰ ঘুগুনি। আৰু আহকচোন আৰম্ভ কৰোঁ ভিডিঅ'টো, আৰু কেনেকৈ বনাইছোঁ চাওঁ আজি মটৰৰ ঘুগুনি। মটৰ ঘুগুনি বনাবলৈ মই মটৰ কেইটামান লৈছোঁ। এটা ডাঙৰ চাইজৰ বিলাহী কাটি লৈছোঁ, দুখিলা তেজপাত লৈছোঁ, আৰু কেইটামান জলকীয়া, কেঁচা জলকীয়া কাটি লৈছোঁ। এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ আৰু আদা নহৰুৰ পেষ্ট অলপমান লৈছোঁ। এতিয়া আমি মটৰখিনি এটা কুকাৰত দুটা চিটি মাৰি ল'ম। এতিয়া মটৰখিনিত মই অলপ ঠাণ্ডা পানী দি লৈছোঁ আৰু ইয়াতে মই কেঁচা মিঠাতেল আধা চামুচমান দি ল'ম। আৰু মিঠাতেল কিয় দিছোঁ মই সেইটো আপোনালোকক অলপ দেৰিকৈ কৈ আছোঁ। এতিয়া ঢাকোনখন মাৰি দি আমি দুটা চিটি মাৰি ল'ম। মটৰখিনি আমাৰ সিজি গ'ল। ইয়াত বাকলি এটাও এৰুৱা নাই, মন কৰিছেনে? ইয়াৰ কাৰণটো হৈছে মই যে ইয়াত মিঠাতেল কেইটোপালমান দিছিলোঁ। বুট বা মটৰ এনেকৈ সিজালে আপুনি যদি ইয়াতে কেঁচা মিঠাতেল দি লয় তেতিয়া ইয়াৰ বাকলিখিনি নেৰায় আৰু দেখিবলৈও ধুনীয়া হৈ থাকে। এতিয়া আমি কেৰাহীটো গেছত গৰম হ'বলৈ বহাই দিছোঁ। ইয়াতে আমি মিঠাতেল অলপ দি ল'ম। মিঠাতেলখিনি গৰম হোৱাত আমি ইয়াতে তেজপাত দুখিলামান দিম। আৰু ইয়াতে আমি মিঠি গুটি অকণমান দি ল'ম। তাৰপিছত ইয়াতে আমি কাটি থোৱা পিঁয়াজখিনিও দি দিম তেলতে। এতিয়া এইখিনি ধুনীয়াকৈ আমি লৰাই দিম। এনেকৈ লৰাই দিয়াৰ পিছত আমি পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'ব দিম। এতিয়া আমি ইয়াত কাটি থোৱা জলকীয়াখিনি দি দিম। আৰু ইয়াতে এতিয়া আমি পিচি থোৱা আদা নহৰু পেষ্টখিনিও দি দিম। আৰু ইয়াতে অলপ হালধি দিছোঁ আৰু সোৱাদ অনুসৰি অলপ নিমখ দিছোঁ। আৰু এইখিনি এতিয়া আমি ধুনীয়াকৈ লৰাই দিম। আৰু ইয়াতে মই এতিয়া দিম কাশ্মীৰী ৰেড চিলি পাউডাৰ। কাশ্মীৰী ৰেড চিলি পাউডাৰ দিলে তৰকাৰী কালাৰটো বিৰাটেই ধুনীয়া হয়। আৰু আদা নহৰুৰ গোন্ধ নোযোৱালৈকে আপোনালোকে ভাজি থাকিব মছলাখিনি। এতিয়া আমি ইয়াতে বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি ধুনীয়াকৈ সিজিবলৈ দিম, ধুনীয়াকৈ লৰাই দিব আৰু গেছটো একেবাৰে কমাই ৰাখিব। বঢ়াই ৰাখিলে বিলাহীখিনি সোনকালে তলিত লাগি ধৰিব আৰু ভালকৈ নিসিজিব আৰু তেতিয়া খাবলৈ খুবেই বেয়া লাগিব। ইয়াতে আমি জিৰা ধনিয়া অলপ দি দিছোঁ। বিলাহীখিনি এইদৰে লৰাই থাকিলে সোনকালে সিজি যায়
আৰু এতিয়া আমি বিলাহীখিনি সিজিছেই, এতিয়া আমি ইয়াতে মটৰখিনি দি দিম সিজাই থোৱা। মটৰখিনি আমাৰ প্ৰায় ভাজি হৈছেই, ইয়াতে আমি এতিয়া পানী দিব পৰা হৈছে মটৰখিনিত। ইয়াতে আমি অলপ পানী দিম, মই ঠাণ্ডা পানীয়ে দিছোঁ, আৰু আপোনালোকে যদি ভাবে ইয়াত গৰম পানী দিওঁ, গৰম পানীও দিব পাৰে। এতিয়া এইখিনি আমি ধুনীয়াকৈ উতল আহিব দিম। এয়া মটৰৰ ঘুগুনি প্ৰায় হৈ গৈছে নমাবলৈ। ইয়াতে মই আৰু অকণমান পানী দিম। ঘুগুনিত বেছি পানী হ'লে বেয়াও লাগে আৰু একেবাৰে কম হ'লেও বেয়া লাগে। ইয়াতে অকণমান পানী দি উতল অহাৰ পিছত আমি এইখিনি নমাই থ'ম। এয়া আমাৰ ঘুগুনি হৈ গ'ল। এতিয়া আমি ধুনীয়াকৈ পৰিৱেশন কৰিম। আপোনালোকে ভাল পালে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে পুনৰ লগ পাই আছোঁ আন এটা নতুন।